नमस्कार बंधु बान्धवी आपनलोक मोर चेनेल स्वागत जानाइछो। बंधु बान्धवी मानी बेग सदा एटी बस्तु राखी थब लगे, इने करिले मा लक्ष्मी आपनार ऊरत सदा थाकिब। तार ही दुटामान कथा लई आपनलोकर ऊर उपस्थित होइछो। बंधु बान्धवी वास्तुशास्त्र मते इतिबाचक शक्तिये सदा मानुहर समृद्धि आने, सुख आने, जार फलत घरर परिवेश ভাল হোৱাৰ লগতে পৰিয়ালৰ আন সদস্যসকলৰো সদায় সুখ আৰু সমৃদ্ধি আহে। এই ইতিবাচক শক্তিয়ে ঘৰৰ আৰ্থিক আৰু সামাজিক পৰিস্থিতি উন্নত আৰু শক্তিশালী কৰে। বাস্তু শাস্ত্ৰয়ে এনে কিছু ইতিবাচক বাস্তুৰ পৰামৰ্শ দিছে যিয়ে সদায় আপোনাক সুখী আৰু ধনী কৰি ৰাখি জীৱনলৈ সুখ শান্তি আনিব পাৰে। গতিকে জানো আহক কি বস্তু নিজৰ টকা লোৱা মানি বেগত ৰাখিলে মানুহ ধনী হৈ থাকিব পাৰে, ধন টকাৰ অভাৱক দূৰত ৰাখিব পাৰে। অৱশ্যে এনেবোৰ বাস্তু উপদেশ বিশ্বাসৰ সৈতে কৰিলেহে সুফল পোৱা যায়, কাৰণ বিশ্বাসেই পোৱা যায় ভগৱানক। এক নম্বৰতে এই শাস্ত্ৰৰ উপদেশ অনুসৰি নিজৰ মানি বেগত নাইবা জেপত পদুম ফুলৰ গুটি ৰাখিলে ব্যক্তি বিশেষৰ চাৰিওফালৰ পৰা ধনাত্মক শক্তি বিৰাজ কৰে, যাৰ ফলত তেওঁৰ আগন্তুক দিনবোৰ ভাল হৈ পৰে। লোকজনৰ আৰ্থিকভাৱে সুখ শান্তি অহাৰ লগতে মানসিক সুখ শান্তি বিৰাজ কৰিব, কিয়নো এনে কৰ্মৰ ফলত ব্যক্তিৰ ওপৰত মা লক্ষ্মী আৰু ধন কুবেৰৰ কৃপা দৃষ্টি পৰে। দুই নম্বৰতে বাস্তুশাস্ত্ৰ অনুসৰি মানিবেগত আহঁত গছৰ পাত ৰাখি থোৱাটো অত্যন্ত মংগল মনা হয়। হিন্দু ধৰ্মৰ অনুসৰি আহঁত গছৰ পাত পবিত্ৰ। এই পাত ভালদৰে ধুই পানী শুকুৱাই পাতশিলা ভাঁজ নোহোৱাকৈ মানিবেগত ৰাখিলে অৰ্থনৈতিক সমস্যা দূৰ হয়। সেই লোকৰ গৃহত মা লক্ষ্মীৰ কৃপা দৃষ্টি পৰাৰ লগতে মানসিক অশান্তি দূৰ হয়, ব্যক্তিৰ কৰ্মক্ষেত্ৰত উন্নতি দেখা যায়। তিনি নম্বৰতে একটকীয়া নোট মানিবেগত ৰাখি থোৱাটো অত্যন্ত লাভজনক। যদিও এই নোট পাবলৈ তাকৰ, ইয়াক ধুনীয়াকৈ এখন নীলা কাপোৰেৰে মেৰিয়াই মানিবেগৰ এটি চুকত ৰাখি থলে সম্পূৰ্ণ লাভ পাব পাৰি। এনে শুভ কৰ্মৰ ফলত ব্যক্তিৰ জীৱনত মা লক্ষ্মীৰ শুভ দৃষ্টি পৰে, আৰ্থিক দান্যতা দূৰ হয়।